আজি মই কঁঠালৰ তৰকাৰী এখন বনাম বুলি লৈছোঁ। মই বিশেষ একো নিদিওঁ, বিলাহী এটা দিম আৰু পিঁয়াজ, জলকীয়া, আদা নহৰু পেষ্ট আৰু জিৰা, সেইখিনি মই দিম আজি। আহকচোন মই কেনেকৈ বনাওঁ আপোনালোকে চাই লওক। এইখনে হৈছে মোৰ আজি ভাতৰ থালি। আজি দুপৰীয়াৰ থালি, আজি ভাত, পিঁয়াজ, গাজৰ, জলকীয়া, কঁঠাল ভাজি, কঁঠালৰ তৰকাৰী, দালি, চিকেন, সেইখিনিয়ে আজি দুপৰীয়াৰ খানা। মোৰ কেমেৰা বেছি ভাল নহয়, কম দামী মোবাইলৰ কেমেৰা বাৰু, যে নহওক তথাপিও মই ভিডিঅ' কৰিছোঁ, আপোনালোকে চাব।